ओके हाय हेलो आपको आहिलो अजी नहीं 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 हेलो गुड इवनिंग वेलकम बैक टू माय यूट्यूब चैनल। सो टुडे वी आर गोइंग देयर वाटरफॉल न्यू वाटरफॉल ली होंजा वेस्ट टर्मिनल ऑफ वाइल्ड। सो नाउ दिखाइंग वाटरफॉल with Shaolin bro today. You see my face dirty na, bathing there. Not a English maker, but I'm trying. we are dying there. You can see the road, how khatra feeling. You see, oh my god, you see the back side also. Spring happened. Spring going. Going. See, Shaolin bro driving again. You see, we came. Did you see? Going there, waterfall. I will show you some beautiful view there. Okay. You all can see the beautiful village backside, so you can see. Oh, Uri Bulu Hibe Sana, Sasa, Ki Dunia Zega Zega Sana, Be Zega Sa Dunia Zega Zega Sa Zega Fida. Wow, woo. Sao Rasta Sao. वाओ ये तो घर तो साफ की धुनिया दिखिसा। सो आमी गय आसु आजि पुरु मुरु वाटरफॉल एता ए ब नकबि आरो बहुत दूर होय माने खुसकारी गय आसु बाइक दि आहिलो अकमान एटा आको खुसकारी गय आसु पहाड़ माजे दि गुते जंगल सब ना गुते जंगल इफिनिया जंगल यार माजे दि आमी खुसकारी गय आसु नकबर চক পিছপিনি আছে মোৰ লগত অহা লগৰজন। এনেই পেটলা মানুহটো অকণমান এক্সাৰচাইজ কাৰণে ভাল আৰু মানে গৰমত থাকিব পৰা নাই আজি মানে সেইটো কাৰণে আহিলোঁ। চ' কেমেৰাটো ব্লাৰ হ'ব পাৰে দেই। অঁ গৈ আছোঁ, চাই থাকিব আপোনালোকে, স্কিপ নকৰিব। বৰিং লাগিলে স্কিপ কৰি দিব আৰু আৰু ভাল লাগিলে ছাবস্ক্ৰাইবো কৰি দিব। এণ্টাৰটেইনমেণ্ট চাওঁ গাইছ এইটো পিছপিনে একদম ইয়াত ভিতৰত যাবতো পাৰে কিন্তু অকণমান ৰিস্কি আছে মানে এতিয়া হাপ চাপ থাকিব নে এইটো ছিজনত চাওক না। অ' মাই গড, অ' ৱাও চাওক পিছপিনে নাজাৰাটোৱে মই বেছি ফ'কাছ কৰি আছোঁ মানে ধুনীয়া আৰু চাওক না মোক কিমান চাবি আৰু ন ৰাইজ পিছপিনেতো চাওক অকণমান। অ'কে ৰ মই জেগাটো দেখুৱাই আছোঁ। ৱা ঐ এইটো আমাৰ ঘৰ দেই, আমাৰ ঘৰ নাই কি ক'ম, নোৱাৰা হৈ গৈছোঁ খোজকাঢ়ি পেটলা মানুহ যে। অ' লেগ পেইনিং হেপিনিং হৈছে আৰু ইংলিছ মেকাৰ নিচিনা মানে। ইয়াত বেপাৰী মানুহ ধেৰ আছে এই চাওক বেপাৰী মানুহ গৈছে আৰু এই লেবেল ফিদা মাৰি এনেকুৱা গৈছে আৰু কোনোবা আহি আছে বাইক হৰণ মাৰি আছে। ফাইনেলি চৰি আমি জেগালৈকে গৈ নাপালোঁ, নেক্সট আপকামিং চানডেত আমি মই পুৰা ৱাটাৰফলটো দেখুৱাওঁ আপোনাক।
ওয়া ওয়াটারফল ধুনিয়া লাগিব আপোনালোকে চাই, মই তাতে গা ধুৱাই দেখুৱা। চ' থেংক ইউ ফৰ ৱাচিং। আজি মানে প্ৰেংক ভিডিঅ' নিচিনা হ'ল আৰু, বেয়া চেয়া নাপাব। বাই বাই।